আপোনালোকৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ ওলগ যাচিছোঁ বহাগৰ এই যি পাৰ ভঙা উচ্ছাস এই পাৰ ভঙা উচ্চৰ মাজতে নিৰ্বাচনকেন্দ্ৰিক তৎপৰতাও চলিছে এহাতে নিৰ্বাচনকেন্দ্ৰিক তৎপৰতা আনফালে ৰঙালী বিহু এইবাৰ ধুবুৰীৰ পৰিৱেশ সম্পূৰ্ণ সুকীয়া বদৰুদ্দিন আজমল চাহাবে জৰা পকা কৰি দুটা টাৰ্মাত দুটা নিৰ্বাচনত তেখেত জয়ী হৈছিল যে কংগ্ৰেছে যিহেতু দীঘলীয়া সময় দুৰ্নীতি ভ্ৰষ্টাচাৰ অপকৰ্ম সাম্প্ৰদায়িক ৰাজনীতি বিভাজনকামী ৰাজনীতি কৰি আহিছে আৰু ভূপেন বৰা ডাঙৰীয়াৰ যিখন দোকান এই সাম্প্ৰদায়িক ৰাজনীতিৰ বিভাজনকামী ৰাজনীতিৰ এই দোকানখন এইবাৰ চিৰকাললৈ বন্ধ হ'ব আৰু ধুবুৰীত আমি জয়লাভ কৰিম বৰপেটা খুবেই ভাল বৰপেটা খুবেই ভাল আৰু সেইকাৰণে বৰপেটা পাবৰ কাৰণে আমি অলপ আগ্ৰহী আছিলোঁ আপোনালোকে জানেই আমি আশা কৰিছোঁ খুব ভালদৰে আমি তাত জয়লাভ কৰিবলৈ সক্ষম হ'ম ইফালে একেটা অনুষ্ঠানতে উপস্থিত থাকি অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তই ৰাজ্যবাসীক দিলে বহাগ বিহুৰ শুভেচ্ছা অগপ কাৰ্যকৰী সভাপতিৰ মতে নিৰ্বাচন আৰু ৰঙালী বিহু এইবাৰ একেলগে আহিছে গতিকে দুয়োটা উৎসৱৰ বাবেই দলীয় কাৰ্যকৰ্তাক শুভেচ্ছা মন্ত্ৰীগৰাকীৰ গছে নতুন পাত এটা নতুন ৰূপ বহাগ আমাৰ কাৰণে এটা নতুন দিন এইবাৰ